ফেনবোৰ কম স্পীডত ঘূৰা কাৰণ তিনিটা থাকে। এটা হ'ল কেপাচিটৰ, এটা হ'ল বেৰিং বেয়া থাকিলে কম স্পীড ঘূৰে, আৰু আপোনাৰ কইল বেয়া থাকিলেও কম স্পীডত ঘূৰে। এতিয়া এই ফেনখনৰ কি বেয়া হৈছে আমিতো গম নাপাওঁ, কাৰণ মিটাৰ নাই। গতিকে মিটাৰ নোহোৱাকৈ আপুনি ঘৰতে এইটো আপোনাৰ কেপাচিটৰটো চেক কৰিব পাৰিব। আহক আমি এই ফেনখনৰ স্পীডটো এটা চাই লওঁ। ভৰাই চাম, এয়া চাব, এয়া লগাই দিলোঁ, পজিটিভ নেগেটিভ হৈ গ'ল। এই চুইচত এইখন প্লাগত এইটো আপোনাৰ ভৰাই দিলোঁ, এয়া ভৰাই দিলোঁ, এয়া দেখিছে। আৰু এইটো আপোনাৰ চুইচটো মই দি দিলোঁ, এয়া চাওক ফেনখনৰ স্পীড কম। দেখিলে স্পীড নাই। এতিয়া এইখন কি কাৰণেনো স্পীডটো কমিছে তাকে মই প্ৰথম আমি কেপাচিটৰটো চাই লওঁ। কেপাচিটৰটো বেয়া হ'ব পাৰে, সৰ্বসাধাৰণতে কেপাচিটৰ বেয়া হয়। গতিকে আমি এতিয়া কেপাচিটৰ চেক কৰিম। এইটো এডাল খুলিলোঁ, খোলোতে মনত ৰাখিব মই এডাল ওপৰৰ পৰা খুলিছোঁ। আৰু এই ভিডিঅ'টো নতুন মানুহৰ কাৰণে, পুৰণা মানুহৰ কাৰণে নহয়। তেখেতলোকে জানে এইবোৰ, পুৰণা মানুহবিলাকে ক'ত কেনেকৈ লগাব লাগে। নতুন মানুহক কি হয় মানে কেতিয়াবা কেপাচিটৰটো বেয়া হ'লে ফেনখন কম স্পীডত ঘূৰে, সেইটো কাৰণে লগাবলৈও বহুত অসুবিধা হয়, মানুহ এজন বিচাৰি ফুৰিবলগীয়া হয়, সময়মতে নাপায় ধৰকচোন। গতিকে এইটো ঘৰতে কৰিব পৰা কাম, অকণমান ধ্যান দিলে হ'ল। চাওক এইটো কেপাচিটৰটো ভাল নে বেয়া। এতিয়া মই এই কেপাচিটৰটো ভালকৈ মই টেষ্ট কৰিম। ইয়াক টেষ্ট কৰাৰ এটা নিয়ম আছে, কেনেকৈ কৰিব চাওক, কেনেকৈ গম পাব এইটো ভাল নে বেয়া। গতিকে ইয়াক চাবলৈ হ'লে আপুনি কি কৰিব লাগিব, আপোনাৰ ঘৰতে ৱালত এখন বৰ্ড আছে, বৰ্ডখনত আপুনি যাব, গৈ এনেকৈ দুইটা ৱাৰ এনেকৈ ভৰাই দিব। আপুনি এনেকৈ ভৰাই দিব, ভৰাই চুইচটো দি দিব। দেখিলে ভৰাই দিলোঁ মই। তাৰপৰা লাহেকৈ এইটো এনেকৈ উলিয়াই আনিব, উলিয়াই আনি এনেকৈ স্পাৰ্ক কৰি চাব। দেখিলে এই স্পাৰ্কটো নাই কৰা, মানে ই যেনে তেনেহে ফেনখন চলাই আছে। এইটো বেয়াটো ইয়াত থ'লোঁ, আৰু অন্য এটা এইটো কেপাচিটৰ নিছোঁ, এইটো ভাল কেপাচিটৰ। তো ঘটিলোঁ, নতুনটো আপোনাৰ ইয়াত এনেকৈ ভৰালোঁ, ইয়াত দেখিছে চুইচটো দি দিলোঁ, এনেকৈ দিলে। তাৰপিছত উলিয়াই আনি এইটো স্পাৰ্ক কৰি চাব, এনেকৈ দেখিলে স্পাৰ্ক কৰিলে। তো মানে এইটো কেপাচিটৰ ভাল কেপাচিটৰ। ভাল কেপাচিটৰটো মই ইয়াত এনেকৈ লগাম। এতিয়া লগাওঁতে ফেনৰ ইয়াতে তিনিডাল ৱাৰ কইলৰ পৰা আহে, দেখিলে এই তিনিডাল চাওক, এয়া নীলা, ৰঙা, এয়া হালধীয়া। হালধীয়াডাল মই খোলাই নাই, লাগি আছে। আমি দুডাল খুলিছিলোঁ, ওপৰডাল আৰু মাজৰডাল খুলিছিলোঁ। ইয়াত এই নীলাডাল আছিলে মাজত, এডাল আছিলে ওপৰত। গতিকে এই দুডাল যিকোনো এডালত আপুনি লগাব পাৰে, এনেকৈও লগাব পাৰে, এনেকৈও লগাব পাৰে। খালি এই লগোৱাৰ পিছত, দুইডাল লগোৱাৰ পিছত তল ওপৰ নকৰিব, ফেনখন নহ'লে উল্টা ঘূৰিব। এই নীলাডাল মাজৰ পৰা খুলিছে, মাজতে লগাব। এটা ওপৰডাল পজিটিভত লগাইছিলে, মানে ওপৰত আছিলে ওপৰতে লগাব। যদি তল ওপৰ কৰি দিয়ে আপোনাৰ ফেন উল্টা ঘূৰিব। এতিয়া আমি এইটো কেপাচিটৰ লগাম। এতিয়া চাওক ধুনীয়াকৈ এই ওপৰতে ৰঙা বগা লাগি গ'ল, এই মাজতে নীলা বগা লাগিলে, এই তলত লাগি আছে, মই খোলাই নাই। আৰু এইফালে ওপৰতে পজিটিভডাল লগাব, যিডাল পজিটিভ ৱাৰ। মোৰ এইটো কালাৰটো একেই হৈছে, ইয়াত বেলেগ বেলেগ কালাৰ থাকে সুবিধাৰ কাৰণে, তো একো নাই, একেই কালাৰ হ'লে একো নাই। এইটো ওপৰত পজিটিভডাল থাকে আৰু তলত নেগেটিভ থাকে। এতিয়া মই আপোনাৰ এখন ফেনখন চলাই দেখাম। এইটো কেপাচিটৰটো নতুনকৈ লগালোঁ। এতিয়া গম পাম কেপাচিটৰ বেয়া আছিলে নে ভাল আছিলে। চাওক এতিয়া বুজা গ'ল কেপাচিটৰটো বেয়া আছিলে, হৰহৰাই ঘূৰিছে এতিয়া আপোনাৰ, দেখিছে। গতিকে কেপাচিটৰ আপোনাৰ লগাবলৈ হ'লে আপুনি ঘৰতে লগাব পাৰিব। মই যিটো দেখাই দিছোঁ সেই নিয়মতে আপুনি কৰি যাব। খোলোতে সদায় এটা খুলিব, এডাল খুলিব, এইডাল কেপাচিটৰ যেনিবা এডাল খুলিলে আকৌ অন্যডাল লগাব, লগাই ইয়াত ভৰাই দিব। আকৌ এইডাল খুলিব, এইডাল খুলি ইয়াত জইন কৰিব, ভৰাই দিব। নহ'লে দুইডাল লগতে খুলিলে হয়তো আপোনাৰ খেলিমেলি লাগিব পাৰে, কোনডাল আগত খুলিছিলোঁ পিছত খুলিছিলোঁ, তলত আছিলে নে ওপৰত আছিলে, খেলিমেলি লাগিব। গতিকে এডালকে খুলিব। গতিকে বন্ধু বান্ধৱীসকল, এইটোৱে আছিলে আজি কেপাচিটৰ ভাল বেয়া পৰীক্ষা কৰা নিয়ম, আৰু আপোনাৰ কেপাচিটৰ কেনেকৈ ফেনত ফিটিং কৰে। গতিকে ভিডিঅ'টো লাইক এটা কৰি শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীসকললৈ, যাতে তেখেতলোকৰ সুবিধা হওক কেপাচিটৰটো লগোৱাত, কেপাচিটৰটো পৰীক্ষা কৰি চোৱাত। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত। মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। ধন্যবাদ।